ধুনীয়া বুজা সমনীয়া ভঁৰালত পতান ধান দেশ উটি যাব শেষ লুটি খাব দেশত ভদিয়া বান উজাই আহিছে বঙাল বৈৰী হতিয়াই পলাইছে নেতা একতাৰ গড় ৰাতিতে সাজি দেশৰ সংকট ভেটা নেতাই দেশ বেছি কিনিছে ক্ষমতাৰ বৰ জাতীয়তাবাদী আমাৰ ককাইবোৰ নিবাতি কন্যাকে সোমালে জাতীয়তা জেলত সোমালে নেতা ৰণৰ ধংসা বজা থলুৱা সৈন্য গোটা লাচি যদি নৰিয়া পাতি বা কাজৰ দিশা আছে হেজাৰ টেকাৰ বুকুত এডাল এংগাং আছে এৰক অসমীয়া তোৰ ভাষা যে অসমীয়া তোৰ অতি কোমলীয়া মন আবেগ বলি হে বুলি জানো তই বৰ পীড়া পাৰি দেৱী নিজৰ ঘৰ জানো নিজে তই ভগনীয়া কবি সতৰু আহি বৰ ঘৰ পালে কি তহঁতে এতিয়াও ঘূৰি থকা ভাও নুজুবিবি আহয়া দেখো ছাতি মাতি ভেটি ডাকো চকীদৰ তেজ অথলে যাবলৈ নিদিয়ে জিলিকিছে আইৰ চকুলোতে হেংদাং জিলিকিছে খান ধান হেৰুৱালো গান হেৰুৱালো স্বাভিমান উঠিছে বান স্বৰ্গদেউ চুকাফাৰ মৈদাম কপিছে থাপনা কপিছে গুৰু আইৰ চকুলো আখলত সৰিছে খুটকণ শুকাইছে চৰুৰ গেৰুৱা বতাহে উৰুৱাই আনিছে কাকতি ফৰিব শহীদৰ তেজ অথলে পোৱালী।